ইয়াতে আপোনালোকে চাওক 127 চিৰিয়েলত আছে আৰু নেক্সটত আপোনালোকৰ 181 চিৰিয়েলত আছে। সো এই ভিডিওটোৰ জৰিয়তে আপোনালোকক প্ৰমাণ সহকাৰে মই দেখাবলৈ চেষ্টা কৰিম আপোনালোকৰ নাম পৰৱৰ্তী মেধা তালিকাত কেনেকৈ আহিব আৰু আপোনালোকে জব এটা কেনেকৈ পাবলৈ সক্ষম হ'ব মই প্ৰমাণ সহকাৰে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম। আৰু বহুতে কৈ আছে যে কাট অফ নকমে 2-1% কমিব মই কিন্তু আপোনালোকক কৈ আছোঁ মই 4 digitally কৈ আছোঁ যে আপোনালোকে নিশ্চিত নাথাকক আপোনালোকৰ মাৰ্কছ কিন্তু আপোনালোকৰ কাট অফৰ ভিতৰত সোমাব মেধা তালিকাত আপোনালোকৰ নাম 100% সোমাব মই কৈ আছোঁ। পৰৱৰ্তী 3টামান আপোনালোকৰ মেধা তালিকাৰ কাৰণে অপেক্ষা কৰক তাৰপিছত আপোনালোকে চাব আপোনালোকে বিশ্বাসী কৰিব নোৱাৰিব যে আপোনালোকৰ নাম মেধা তালিকাত অন্তৰ্ভুক্ত হৈছে। আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব মই প্ৰমাণ সহকাৰে আপোনালোকক দেখুৱাই দিম। এতিয়াই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' বলক আৰু এতিয়া আপোনালোকক প্ৰমাণ সহকাৰে দেখুৱাই দি আছোঁ। কাট অফ কমাৰ মেইন কাৰণ হ'ল যে এজন প্ৰাৰ্থীৰ নাম 3খন ডিষ্ট্ৰিক্ট মেক্সিমামৰ আহিছে আৰু তাৰোপৰি আপোনালোকৰ কিছুমানৰ নাম 1খন ডিষ্ট্ৰিক্টতো 2-3 আহিছে। কেতিয়াবা SC-ৰ কোঠা দখল কৰিছে কেতিয়াবা সেই কেণ্ডিডেটজনে জেনেৰেলৰ কোঠাও দখল কৰিছে। আপোনালোকক মই প্ৰমাণসহ ইয়াতে দেখুৱাই দিম। প্ৰথমতে আপোনালোকক দেখুৱাই দি আছোঁ যে এজন প্ৰাৰ্থীৰ নাম 3খন জিলাত কেনেকৈ আহিছে মই আপোনালোকক দেখুৱাই দি আছোঁ। আপোনালোকক অলপ ধৈৰ্য সহকাৰে মোৰ ভিডিঅ'টো চাব। মই এজন কেণ্ডিডেটৰ নাম ইয়াতে চাৰ্চ কৰিছোঁ মই নাম লিখিছোঁ ছাপ'জ মই নাম লিখিছোঁ আমিনা। চ' লগে লগে ইয়াতে চ' ইয়াতে শ্ব' কৰিছে আপোনালোকে দেখা পাইছে যে এইখন আপোনালোকৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত আমিনা নামৰ এজন প্ৰাৰ্থীৰ নাম ইয়াতে আছে। চ' ইয়াতে আপোনালোকে চাব ইয়াতে তেখেতৰ হায়াৰ ছেকেণ্ডেৰীত 54% টেটত 66% আৰু ডি এল এডত 95% এই 95% এতিয়া এটা চৰ্চিত বিষয় হৈ পৰিছে বৰ্তমান সময়ত 95% বহুত কিন্তু পাৰ্চেণ্ট। মই সেই কথা এতিয়া ক'ব বিচৰা নাই কিন্তু মই আপোনালোকক দেখুৱাই আছোঁ যে আপোনালোকে চাৰ্চ কৰক আপোনালোকে নেক্সট আমিনা খাতুন প্ৰথমে মনত ৰাখিব আপোনালোকৰ ইয়াতে আমিনা খাতুনৰ নাম আহিছে ডিব্ৰুগড়ত নেক্সট আপোনালোকে ইয়াতে ক্লিক কৰিব এইটো নহয় আমিনা খাতুন আহিলে নেক্সট আপোনালোকৰ আকৌ এবাৰ আমিনা খাতুনৰ নাম ইয়াতে পৰিলক্ষিত হৈছে দেখা পাইছে আপোনালোকে। চ' ইয়াতে আমিনা খাতুনৰ নাম ইয়াতে আহি পৰিছে। চ' ইয়াতে দেখা পাইছে এই ছেম 54% 66% 95% ধুবুৰী ডিষ্ট্ৰিক্ট কিন্তু তেখেতৰ নাম ইয়াতেও কিন্তু আহিছে। চ' আগতে এটা ডিষ্ট্ৰিক্টত আছিলে আৰু ইয়াতেও আপোনালোকে ধুবুৰী ডিষ্ট্ৰিক্টত দেখা পাইছে। চ' আকৌ চাৰ্চ কৰক আপোনালোকে ইয়াতে আকৌ আমিনা খাতুন দেখা পাইছে আপোনালোকে আকৌ আমিনা খাতুন দেখা পাইছে ইয়াতেও ছেম 54% 66% 95% ইয়াতে আপোনালোকে চেক কৰিলে দেখা পাব যে ইয়াতে যোৰহাট জিলাত তেখেতৰ আকৌ নাম আহিছে। চ' এইটো প্ৰমাণ হৈ গ'ল যে এজন প্ৰাৰ্থীৰ নাম 3খন জিলাতে আহিছে। চ' আপোনালোকে এতিয়া কনফাৰ্ম হ'লে যে মেক্সিমামৰ নাম 3খন জিলাত আহিছে যিবিলাকৰ পাৰ্চেণ্টেজ বহুত ভাল প্ৰত্যেকখন জিলাতে সিহঁতৰ নাম আহিছে। তো এজন কেণ্ডিডেটছে এজন জিলা নিৰ্বাচন কৰিব লাগিব মানে ফিক্সড কৰিব লাগিব যে তাতে বাকী দুটা জিলাৰ পৰা নাম উইথড্ৰ কৰিব। তো সেই ক্ষেত্ৰত আপোনালোকৰ বহুত পাৰ্চেণ্ট কমি যাব ডেফিনেটলি বহুত পাৰ্চেণ্ট কমিব। আপোনালোকে নিশ্চিত থাকক আপোনালোকে ইমান ভয় খাইছে মই কালিৰ পৰা ভিডিঅ'বিলাক চাই আছোঁ যে ইমান পাৰ্চেণ্ট কমিব ইমান পাৰ্চেণ্ট নকমে আৰু বহুতেৰে জব নহ'ব বহুত কিবাকিবি ভিডিঅ' বহুতে বনাই আছে কিন্তু মই আপোনালোকক এটা কথা কওঁ যে আপোনালোকে নিশ্চিন্ত থাকক মনে মনে থাকক পুৰা টেনশ্যন ফ্ৰী থাকক আপোনালোকৰ নাম নিশ্চয় আহিব। অলপ ধৈৰ্য ধৰক আপোনালোকৰ 4টামান প্ৰভিজনেল মেৰিট লিষ্ট যোৱাৰ পিছত চাব আপোনালোকৰ কাট অফ কিমান চেঞ্জেছ আহি যায় কাট অফৰ মাজত আপোনালোকে নিশ্চিন্ত থাকক। চ' পৰৱৰ্তী আপোনালোকক দেখুৱাই আছোঁ যে এজন প্ৰাৰ্থীৰ নাম 1খন ডিষ্ট্ৰিক্টতে 2 আহিছে আৰু এইটো আপোনালোকক প্ৰমাণ সহকাৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চ' ইয়াতে আপোনালোকে চাওক তৃষ্ণা দাস বুলি এজনী কেণ্ডিডেট আছে ইয়াতে। চ' তেখেতৰ
হাইলাকান্দিত নাম আছে, ঠিক আছে, হাইলাকান্দিত নাম আছে 69% 5579 আপোনালোকে চাৰ্চ কৰক। পৰৱৰ্তী আপুনি ইয়াতে চাওক, তৃষ্ণামণি দাস তেখেতৰ নাম মৰিগাঁও জিলাৰ এছ চি কেটাগৰীত, ইয়াতেও আছে, ইয়াতেও আছে ডাবল কয়। নেক্সট আপোনালোকে ক্লিক কৰক। চ' আপোনালোকে এইটো লক্ষ্য কৰক, ইয়াতে তৃষ্ণামণি কলিতা সেই ভাগৰত দেখা পাইছে, তৃষ্ণামণি কলিতা টোটেল আপোনালোকৰ 217 টোটেল মাৰ্কছ। এখেতৰ নাম শিৱসাগৰত 181 চিৰিয়েলত আছে তৃষ্ণামণি কলিতা, এণ্ড ইয়াতে 127 চিৰিয়েলত আছে। ইয়াতে আপোনালোকে চাওক 127 চিৰিয়েলত আছে আৰু নেক্সটত আপোনালোকৰ 181 চিৰিয়েলত আছে। চ' আপোনালোকে নিশ্চয় এইটো প্ৰমাণ হৈ গ'ল যে আপোনালোকৰ যে এজন প্ৰাৰ্থীৰ নাম একেখন জিলাতে দুবাৰকৈ আছে। চ' আপোনালোকৰ এইটো প্ৰমাণ কৰি দিলোঁ মই আপোনালোকক। চ' আপোনালোকে কিয় এনেই টেনশ্যন লৈছে, মই কালিৰ পৰা ভিডিঅ' চাই চাই আপোনালোকক মই ভাবি আছোঁ মই কি ভিডিঅ' কৰোঁ, বা ময়ো অলপ মানে টেনশ্যন ভুগি আছিলোঁ যে সঁচাই বহুত কাট অফ বহুত হাই গ'ল আৰু কমিব নে নাই। কিন্তু আপোনালোকে নিশ্চিত থাকক, পৰৱৰ্তী 4খনমান আপোনালোকে মেৰিট লিষ্টৰ অপেক্ষা কৰাৰ পিছত আপোনালোকৰ ডেফিনেটলি নাম আহিব। মই চেলেঞ্জ দি কৈছোঁ, আপোনালোকে টেনশ্যন নল'ব। চ' পৰৱৰ্তী আপোনালোকৰ চাৰ্চ কৰি থাকক। তৃষ্ণা চৰণীয়া আপোনালোকে চাওক, ইয়াতে তৃষ্ণা চৰণীয়া ইয়াতে 26 নম্বৰত আছে তৃষ্ণা চৰণীয়া, টোটেল মাৰ্ক 201.83। ইয়াতে চাওক আপোনালোকৰ তৃষ্ণা তালুকদাৰ তৃষ্ণা চৰণীয়া আকৌ এছ টি পিত কেটাগৰীত 23 নম্বৰত আছে, ডাবল ডাবল আপোনালোকৰ চাওক ভালকৈ, আপোনালোকে ভালকৈ চাওক, ডাবল ডাবল আহিছে এজন মানুহৰ নাম তৃষ্ণা কলিতা তৃষ্ণা দাস। এতিয়া চাওক আপোনালোকে এইখন তৃষ্ণা দাস ফিমেল এছ চি ধেমাজি এছ চি কেটাগৰীত নাম অন্তৰ্ভুক্ত হৈ আছে, এছ চি 5 নম্বৰ চিৰিয়েলত 202 আপোনালোকৰ তৃষ্ণা দাসৰ মুঠ নম্বৰ 202। নেক্সট আপুনি চাৰ্চ কৰক, আকৌ তৃষ্ণা দাস চাওক, আকৌ সেই তৃষ্ণা দাস এছ চি কেটাগৰী 223, ইয়াতে আপোনালোকৰ দেখা পাইছে 223 এছ চি কেটাগৰী দখল কৰিছে। তৃষ্ণা দাস 221 ইয়াতে আপোনালোকে দেখা পাইছে, ইয়াতে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী মাৰ্কছ হ'ব 80.74, টোটেল 221 আৰু টেটৰ 66%। ইয়াতে আপোনালোকে নেক্সট মাৰক, আৰু এটা মই এক্সাম্পল দিছোঁ যে ইয়াতে আপোনালোকৰ যোৰহাট ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভত 19 নম্বৰ চিৰিয়েলত এজনী কেণ্ডিডেট আছে তৃষ্ণা শইকীয়া, ই ডাব্লিউ এছ কেটাগৰীৰ, টোটেল মাৰ্ক 226 টোটেল মাৰ্কছ। ইয়াতে আপোনালোকে যদি নেক্সট কৰে সেই একেজন কেণ্ডিডেটছে ঠাই দখল কৰি আছে 46 নম্বৰ চিৰিয়েল, 46 নম্বৰ চিৰিয়েলত আছে সেই একেজন প্ৰাৰ্থীৰ নাম তৃষ্ণা শইকীয়া, আনৰিজাৰ্ভ ইয়াতে আকৌ আনৰিজাৰ্ভত আছে 222 সেম। চ' সেই ক্ষেত্ৰত অনুমান কৰিব পৰা যায় যে এজন প্ৰাৰ্থীৰ নাম একেখন জিলাতে দুইবাৰ তিনিবাৰকৈ আছে। চ' আপোনালোকে নিশ্চিত থাকক, আপোনালোকৰ পৰৱৰ্তী যিখন কাট অফ আহিব অতি সোনকালে ঘোষণা কৰিব, তাতে বহুত পাৰ্চেণ্টেজ কমিব। আপোনালোকে ইমান টেনশ্যন ল'বলগীয়া একো নাই, দুদিনৰ পৰা চাই আছোঁ বহুতে বহু ধৰণৰ সমস্যাত ভুগিছে, মানে ইমান টেনশ্যনত জৰ্জৰিত হৈ আছে। চ' আপোনালোকে টেনশ্যন নল'ব, মোৰ এডভাইচ শুনক, পৰৱৰ্তী বহুত আৰু এটা ভিডিঅ' মই আপোনালোকৰ কাৰণে বনাম কাট অফ ভিডিঅ'। এবাৰ কৈছোঁ আপোনালোকে টেনশ্যন নল'ব, আপোনালোকে 4টামান মেৰিট লিষ্টৰ কাৰণে অপেক্ষা কৰক, 5ম পৰ্যায়ত আপোনালোকৰ নাম ডেফিনেটলি আহিব।
সো যদি মোৰ ভিডিঅ'টো সঁচাকৈ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ আৰু নতুনকৈ যদি আহিছে মোৰ চেনেলত ছাবস্ক্রাইব কৰি থ'ব আগলৈ এনেকুৱা ভিডিঅ' পাবৰ বাবে সো আগলৈকে লগ পোৱাৰ আশাৰে ধন্যবাদ জয় অসম